হেল্ল ফ্ৰেণ্ডছ, বহুত দিনৰ মূৰত ভিডিঅ' লৈ আহিছোঁ। সময়ৰ অভাৱত ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ। আজি যিটো টপিকক লৈ মই ডিছকাছ কৰিম, সেইটো হৈছে দেট ৱাই পাৱাৰ লিফটিং ইজ নট পপুলাৰ এজ বডি বিল্ডিং। বডি বিল্ডিঙৰ দৰে পাৱাৰ লিফটিং কিয় পপুলাৰ নহয়, কি কাৰণে মানে পাৱাৰ লিফটিং ইমান জনপ্ৰিয় নহয় মানুহৰ মাজত, সেইটো বিষয়ে আলোচনা কৰিম। আৰু মই কি নতুন ট্ৰেণ্ড আনিবলৈ গৈ আছোঁ পাৱাৰ লিফটিঙত, সেইটোৰ ওপৰতো আলোচনা কৰিম। প্ৰথমতে আহিছোঁ যে পাৱাৰ লিফটিং কি কাৰণে ইমান পপুলাৰ নহয়। যেনেকৈ বডি বিল্ডিং ইমান পপুলাৰ হয়, গোটেই ৱৰ্ল্ড ৱাইড পপুলাৰ হয়, সকলোৱে চিনি পায়। ধৰি লোৱা আপুনি যিকোনো জিম যোৱা ল'ৰাজনক যদি সোধে কেইজনমান বডি বিল্ডাৰ নাম কোৱা, টপককৈ কৈ দিব পাৰিব। ইণ্টাৰনেশ্যনেল বডি বিল্ডাৰ নাম সুধিলেও ক'ব পাৰিব, ইণ্ডিয়ান বডি বিল্ডাৰ নাম সুধিলেও ক'ব পাৰিব, আসামৰ বডি বিল্ডাৰ নাম সুধিলেও ক'ব পাৰিব, ইভেন লোকেল নিজৰ ডিষ্ট্ৰিক্টৰ বডি বিল্ডাৰ নাম সুধিলেও ক'ব পাৰিব। কিন্তু যদি সেইজন ল'ৰাকে বোলে পাৱাৰ লিফ্টাৰ কেইজনৰ নাম কোৱা বুলি যদি সোধা হয়, এজনৰ নাম ক'ব নোৱাৰে। না ইণ্টাৰনেশ্যনেল লেভেলৰ পাৱাৰ লিফ্টাৰ নাম ক'ব পাৰিব, না লোকেল লেভেলৰ বা ইণ্ডিয়াৰ পাৱাৰ লিফ্টাৰ নাম ক'ব পাৰিব। কাৰণ পাৱাৰ লিফটিং কম্পিটিশ্যন বা পাৱাৰ লিফটিং স্পৰ্টছটো ইমান পপুলাৰ নহয়, না কি কাৰণে পপুলাৰ নহয়, আৰু বডি বিল্ডিং কি কাৰণে ইমান পপুলাৰ, কাৰণ মানুহে সদায় এস্থেটিক্সৰ ওপৰত বেছি গুৰুত্ব দিয়ে। মানুহে সুন্দৰ বস্তু চাব বিচাৰে, তো বডি বিল্ডিং হৈছে এস্থেটিক, সুন্দৰ বস্তু আমি তাত দেখোঁ আৰু ধুনীয়া বডি আমি দেখোঁ, গতিকে মানুহ অট'মেটিকলি আকৰ্ষিত হয়। আপুনি যিকোনো কম্পিটিশ্যনলৈ যাওক, যেতিয়া পাৱাৰ লিফটিং কম্পিটিশ্যন হৈ থাকে তেতিয়া দেখিব তাত দৰ্শক নাথাকেই, অনলি পাৰ্টিচিপেণ্টছ ৱেৰ দেয়াৰ, তাৰমানে অকল পাৰ্টিচিপেণ্টখিনি থাকে, পাৰ্টিচিপেণ্টখিনিয়ে দৰ্শক থাকে, ঠিক আছে, এক্সট্ৰাকৈ কোনো দৰ্শক নাথাকে। কিন্তু সেই একেটা প্লেচতে যেতিয়া বডি বিল্ডিং ষ্টাৰ্ট হৈ যায়, দৰ্শকৰ ইমানেই ভিৰ হৈ যায় যে মানুহ বহিবলৈ মানুহ থিয় হ'বলৈ ঠাই নাথাকে, তাৰমানে মানুহ সকলোৱে বডি বিল্ডিং চাবলৈ আহে, পাৱাৰ লিফটিং চাবলৈ কোনো নাহে। আৰু তাৰ মেইন ৰিজন সেইটোৱে কৈছোঁ যে সুন্দৰ বস্তু মানুহে চাব বিচাৰে, বডি বিল্ডিঙত ধুনীয়া বডি দেখে গতিকে মানুহে চাব বিচাৰে। আৰু পাৱাৰ লিফ্টাৰবিলাকৰ ক্ষেত্ৰত কি হয় যে তেওঁলোকে বডিৰ ওপৰত ইমান গুৰুত্ব নিদিয়ে, তেওঁলোকে অকল পাৱাৰৰ প্ৰেক্টিচ কৰে, কাৰণ তেওঁলোকৰ কম্পিটিশ্যনটো সেইটোৱে যে যিমান পাৰি ৱেইট দাঙিব লাগে, বডি কেনেকুৱা মত ল'ম নাই। আৰু সেইটো কাৰণে বেছিভাগ পাৱাৰ লিফ্টাৰ বডি কম্পজিশ্যন আমি দেখোঁ যে পেটুৱা থাকে, কিছুমান পাৱাৰ লিফ্টাৰ গাত বহুত চৰ্বি থাকে, ফেট পাৰ্চেণ্টেজ বহুত থাকে, তো বডিত তেনেকুৱা এস্থেটিক লুক নাথাকে, তো সেইটো কাৰণে মানুহে ইমান চাই ভাল নাপায়, কাৰণ কোনো সুন্দৰ বডি নাথাকে, জাষ্ট ৱেইট দাঙে, গতিকে মানুহবিলাকে ইমান ইণ্টাৰেষ্ট নাপায় স্পৰ্টছটো। গতিকে সেইবাবে পাৱাৰ লিফটিং আচলতে ইমান জনপ্ৰিয় নহয় যিমান জনপ্ৰিয় বডি বিল্ডিং হয়। এতিয়া যদি মই নিজৰ কথা কওঁ, মই যেতিয়া কোনো পাৱাৰ লিফটিং কম্পিটিশ্যন খেলিবলৈ যাওঁ, সকলোৱে ভাবে যে মই বডি বিল্ডিং খেলিবলৈ আহিছোঁ বুলি, কাৰণ মোৰ বডিৰ ষ্ট্ৰাকচাৰটো তেনেকুৱা। আৰু যেতিয়া মই কওঁ যে নহয় মই পাৱাৰ লিফটিং খেলিবলৈ আহিছিলোঁ, সকলো মানে আচৰিত খায় যে তুমিতো বডি বিল্ডিং খেলিব বুলি ভাবিছিলোঁ, তোমাৰ বডি তেনেকুৱা। তো তেওঁলোকে আচলতে এইটো মানি ল'বই নোখোজে যে পাৱাৰ লিফ্টাৰ এজনৰ ধুনীয়া বডি থাকিব পাৰে, বডি বিল্ডাৰৰ নিচিনা বডি থাকিব পাৰে। গতিকে সেইটোকে মই এটা চেলেঞ্জ হিচাপে লৈছোঁ যে মই এটা নতুন ট্ৰেণ্ড সৃষ্টি কৰিম পাৱাৰ লিফটিঙত, যে ধুনীয়া বডি থাকিও পাৱাৰ লিফটিং খেলিব পাৰি, বডি বিল্ডাৰৰ নিচিনা বডি থাকিও পাৱাৰ লিফটিং খেলিব পাৰি, বহুত হেভি ৱেইট দাঙিব পাৰি। জেনেৰেলি মানুহৰ কনচেপশ্যন এইটোৱে থাকে যে তোমাৰ যদি পাৱাৰ আছে তোমাৰ ধুনীয়া বডি থাকিবই নোৱাৰে, বা তোমাৰ যদি ধুনীয়া বডি আছে তোমাৰ পাৱাৰ থাকিবই নোৱাৰে। সেই ষ্টৰি টাইপ কনচেপ্টটোৱে মই চেঞ্জ কৰিবলৈ এটা চেলেঞ্জ লৈছোঁ। আৰু মই সেইটো চেলেঞ্জ এইটোৱে যে মোৰ বডি কম্পজিশ্যন একে থাকিব বা ইয়াতকৈ লাগিলে ইম্প্ৰুভ হ'ব, মোৰ বডি বিল্ডাৰ নিচিনাই বডি থাকিব বা তাত আৰু বেছি ইম্প্ৰুভ কৰিবলৈ ট্ৰাই কৰিম বডি, কিন্তু তাৰ লগতে মোৰ পাৱাৰো বঢ়াই যাম। তো এতিয়া মই নেক্সট 6-7 মাহৰ ভিতৰত মই 250 কেজি প্লাছ ডেডলিফ্ট কৰিবলৈ ট্ৰাই কৰিম, 220 কেজি প্লাছ স্কোৱাট মাৰিবলৈ ট্ৰাই কৰিম, 140 কেজি প্লাছ বেঞ্চ মাৰিবলৈ ট্ৰাই কৰিম। কিন্তু মোৰ বডি কম্পজিশ্যন বডি বিল্ডাৰ নিচিনাই থাকিব, কোনো মোৰ ফেট পাৰ্চেণ্টেজ নাবাঢ়ে বা তেনেকুৱা কিবা পেটুৱা মেটুৱা হৈ যাম এনেকুৱা নহয়। তো মই সেইটো কৰিবলৈ ট্ৰাই কৰিম। আৰু সেইটো একচুৱেলি সকলো পাৱাৰ লিফ্টাৰে কৰিব পাৰে, কিন্তু তেওঁলোকে ইমান গুৰুত্ব নিদিয়ে, তেওঁলোকে খোৱা বোৱা ডায়েটৰ ওপৰত ইমান গুৰুত্ব নিদিয়ে, তেওঁলোকে ভাবে যে পাৱাৰহে বঢ়াব লাগে, যি মন যায় চব এফালৰ পৰা খাই দিয়ে, তো পাৱাৰটো বাঢ়ি যায় কিন্তু বডিটো বেয়া হৈ যায়, আৰু যাৰ কাৰণে মানুহৰ ইমান ইণ্টাৰেষ্ট নাথাকে। তো সেইটো কাৰণে মই এইটো চেলেঞ্জ হিচাপে লৈছোঁ যে মোৰ বডিও মই ধুনীয়া কৰিম, বডি বিল্ডাৰ নিচিনা বডিও থাকিব আৰু মোক পাৱাৰো মানে বঢ়াম। গতিকে 250+ ডেডলিফ্ট, 220+ স্কোৱাট, 140+ বেঞ্চ নেক্সট 6-7 মাহৰ ভিতৰত আহি আছে, আৰু উইদাউট চেঞ্জিং মাই বডি কম্পজিশ্যন, বডি কিন্তু বডি বিল্ডাৰ নিচিনা থাকিব, সেইটো মই এটা চেলেঞ্জ হিচাপে লৈছোঁ। চ' ডেট ইজ ফৰ টুডে গাইজ, চাওঁ চেলেঞ্জ পূৰা কৰিব পাৰোঁ নহয়, আৰু ল'লোঁ যেতিয়া ল'লোঁ আৰু, কাৰণ মই পাৱাৰ লিফটিঙলৈ অহা বেছিদিন হোৱা নাই, যোৱা বছৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ, এবছৰ যথেষ্টখিনি ইম্প্ৰুভো হৈছে। প্ৰথম যেতিয়া পাৱাৰ লিফটিং খেলিবলৈ গৈছিলোঁ ইমান আইডিয়া নাছিলে, তথাপিও ব্ৰঞ্জ জিকিছিলোঁ। ছেকেণ্ডবাৰ খেলিলে অলপমান আইডিয়া হৈছিলে, তেতিয়া চিলভাৰ জিকিছিলোঁ। তাৰপিছতে এতিয়া ৰিচেণ্ট যেতিয়া খেলিব গ'লোঁ বহুতখিনি আইডিয়া হৈছিলে,
পাৱাৰৰ প্ৰেক্টিছো কৰিছিলোঁ আগতে, মই অকল বডি বিল্ডিং প্ৰেক্টিছ কৰোঁ, এতিয়া পাৱাৰৰ প্ৰেক্টিছো কৰি পিনে গৈছিলোঁ আৰু এতিয়া মই গ'ল জিকিলোঁ। গতিকে নেক্সট আৰু ইম্প্ৰুভ কৰিম, কিন্তু মই বডি চেঞ্জ নকৰোঁ, বডি বিল্ডিং প্ৰেক্টিছো চলি থাকিব, বডিও বনি থাকিব, পাৱাৰো ইম্প্ৰুভ কৰিম। চ' এইটো ইজ এ চেলেঞ্জ যে পাৱাৰ লিফ্টাৰো সুন্দৰ বডি থাকিব পাৰে। থেংক ইউ গাইছ।